কি খবর? ভালনে? সকলোরে মই ৰেখাই আপোনালোকক পুনৰবাৰ স্বাগত জনাইছো অসমীয়া ছোৱালী ৰেখাৰ অন্য এটি ভিডিঅ'লৈ। ভিডিঅ'টোৰ থাম্বনেইল দেখি আপোনালোকে নিশ্চয় গম পাইছে যে আজি ভিডিঅ'টোৰ বিষয় কি কি হ'ব। ভালেখিনি কমেণ্ট আছিলে, লগতে আমিও ভাবিছিলো যে এই বিষয়টোৰ ওপৰত এটা ভিডিঅ' বনাই দিওঁ। আশা কৰোঁ ভিডিঅ'টোৰ পৰা কাৰোবাৰ নহয় কাৰোবাৰ অকণমান হ'লেও সহায় হ'ব। যদিহে এনেধৰণৰ সমস্যাত ভুগি আছে বলক তেন্তে দেৰি নকৰোঁ, ভিডিঅ'টোলৈ আগবাঢ়ো আৰু সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে আপোনাৰ লগতে আন বেলেগৰো সহায় আৰু সুবিধা হয়। প্ৰথম কথাটো হ'ল, বহুতে সুধি আছিলে মোৰ মাৰ যে ব্ৰেইন টিউমাৰ ওলালে আমি কেনেকৈ গম পালো, লক্ষণ কি আছিলে। একেবাৰে শেষলৈকে এনেধৰণৰ প্ৰশ্নও পাইছে যে খৰচ পাতি কিমান হ'ল আমাৰ। গোটেই কথাখিনি সাঙুৰি ল'বলৈ চেষ্টা কৰিম। প্ৰথম আমি গম পালো কেনেকৈ বুলি ক'বলৈ গ'লে, একো বিশেষ মাৰ লক্ষণ নাছিলে, কিন্তু লক্ষণ আছিল যিবোৰ পিছত অনুভৱ কৰিছো সেইখিনি লাহেকে কম। কিন্তু গম পালো কেনেকৈ সেইটো আগে কৈ লওঁ। মানে 29 জুনৰ দিনাখন মায়ে এটুকুৰা আনাৰস খাইছিলে পিছবেলা, তাৰপিছত সম্পূৰ্ণ নাখালে, খাই বেয়া লগা বুলি পেলাই দিলে। 8টামান বজাৰ পৰা বমি কৰিলে, 4 বাৰ বমি কৰিলে, মূৰটো বিষাইছে বুলি ক'লে। পিছত 4 বাৰ বমি কৰি অলপ ভাল পালে, আমি ডক্টৰৰ ওচৰত নিব বিচাৰিলোঁ যদিও নিয়া নহ'ল। ক'লে যে একো নাই, ভাল হৈ যাব, এতিয়া বমি কৰাৰ পিছত ভাল লাগিছে গাটো। তেনেকৈ থাকি গ'ল, অকণমান বইল ভাত জোৰ কৰি খুৱাই শুই থাকিব দিলোঁ। গোটেই ৰাতিটো বমি কৰিলে, অত্যন্ত মূৰৰ বিষ। বমি কৰি কৰি মানুহজনী ইমান দুৰ্বল হৈ গ'ল, বহিব নোৱাৰা হৈ গ'ল, আৰু বহি দিয়াৰ লগতে বমি আহে, আৰু মূৰৰ বিষটো বহুত বেছি আছিলে। কিন্তু আগতে মাৰ তেনেকৈ মূৰৰ বিষ থকা আমাৰ মনত নপৰে, তেনেকুৱা মূৰৰ বিষ মাৰ নাছিলে আগতে। তাৰপিছত ডক্টৰৰ ওচৰত নিবলৈ বুলি আমি জোৰ জাৰ চলালোঁ, কিন্তু মা উঠিব যিহেতুকে নোৱাৰে, উঠাৰ লগতে বমি হয়, সেইকাৰণে নিব নোৱাৰিলোঁ। ওচৰতে এজন আছিলে, তেওঁক মাতাই আনিলোঁ, আনি তেওঁ চালে। আমি ক'লোঁ যে এনেকৈ আনাৰস খাইছিলে, খোৱাৰ কাৰণে বমি কৰিছিলে। তেতিয়া সন্দেহ কৰা হ'ল যে ফুড পইজনিং হয়তো হ'ব পাৰে, যাৰ কাৰণে বমি হৈছে, আৰু বেছিকৈ বমি কৰাৰ কাৰণে দেহত পানী কমি যোৱাৰ বাবে মূৰৰ বিষটো বেছি হৈছে। তেওঁ পেইন কিলাৰ দিলে, তাৰপিছত আপোনাৰ ORS খাবলৈ দিলে, পানী খাব দিছে বেছিকৈ, বেজী এটাও দিলে। এইবোৰ গোটেইবোৰ কৰাৰ পিছতো কিন্তু একো সুফল নাই পোৱা। বমিটো অকণমান কমিল, হ'লেও মানে খাবলৈতো নাই পৰা। মেৰিগ'ল্ড বিস্কুট জোৰ কৰি কৰি 2খন খুৱাইছোঁ মই, আৰু তাৰপিছত মূৰৰ বিষটো কিন্তু পেইন কিলাৰে শেষ কৰিব নাই পৰা, মূৰৰ বিষটো বহুত বেছিকৈ আছিলে। তেনেকৈ থাকিলে আনফালে পিছদিনাখন যিহেতুকে বাৰ্থডে, সেইবোৰ কামতো আমি লাগি আছোঁ। মায়ে মানে মূৰৰ বিষটো বেছি আছে যদিও কোনো ধৰণৰ আহ উহ নাই কৰা, খালি শুই আছে, লাহেকৈ মানে মাতটো দিয়ে, খাবলৈ ইচ্ছা নাই কৰা। আমি ডক্টৰৰ ওচৰত ক'ত নিম, কি কৰিম, এইবোৰ মানে আলোচনা কৰিছোঁ যদিও নিবলৈ নাই পৰা। পিছত এবাৰ মই আহি কথা পাতিলোঁ, পাতোঁতে মই মন কৰিলোঁ যে চকুটো, বাওঁ চকুটো মাৰ ইফালে গুচি আহিছে, মণিটো আৰু জাগাতে ৰৈ গৈছে। তেতিয়ালৈকে চকুটো কিন্তু অকণমান খুলিব পাৰিছিলে, বন্ধ হৈ নাই যোৱা সম্পূৰ্ণ, কিন্তু চকুটো সম্পূৰ্ণকৈ মানে লৰচৰ নোহোৱা হৈ অচল হৈ গৈছিলে, একেথিৰে থাকে চকুটো। তেতিয়া মোৰ ভয় লাগিলে যে চকুটোৰ হ'ল কি। সন্দেহ কৰিলোঁ, চকুটো যিহেতুকে অপাৰেচন কৰা আছিলে, লেন্স লগোৱা আছিলে, সেইটো কাৰণে বমি কৰাৰ কাৰণে কিবা গণ্ডগোল হ'ল নেকি, তেনেকৈ ভাবিলোঁ। তেতিয়ালৈকে সন্ধিয়া হৈ গৈছে, 6টা 6:30 এনেকুৱা হ'লগৈ। মই জল্দি জল্দি মানে যিগৰাকী বাইদেউৰ ওচৰত চকু অপাৰেচন কৰাইছিলোঁ মাৰ মৰিগাঁৱত, মধুস্মিতা বাইদেউ, তেওঁলৈ ফোন কৰিলোঁ। তেওঁক ফোন কৰি গোটেই কথাখিনি ক'লোঁ। তেওঁ ক'লে যে কেতিয়াবা ষ্ট্ৰক হ'লে এনেকুৱা হয়, আপুনি জল্দি জল্দি এজন চকু ডক্টৰক দেখাই লওক, আৰু কি হৈছে তেতিয়াহে ক'ব পৰা যাব। কিন্তু সাধাৰণতে এনেকৈ যদি ৰৈ গৈছে তাৰমানে চকুটো ষ্ট্ৰক হৈছে, সেইকাৰণে তেনেকুৱা হৈছে। প্ৰেচাৰৰ দৰৱ খাইছিলে নে নাই এইবোৰ সুধিলে, প্ৰেচাৰৰ দৰৱটো মায়ে খাই আছিলে। তাৰপিছত মোৰ বেছি চিন্তা লাগিলে, ষ্ট্ৰক অহাৰ বুলি যিহেতুকে ক'লে, চকুটো বাৰু যিটি কিবা কাৰণে যদি এটা ছাইডে কিবা এটা হৈ যায় তেতিয়াতো বহুত বেছি বেয়া হ'ব কথাটো। আৰু সাধাৰণ কিবা এটা হ'লেও মানুহৰ যেতিয়া তৎক্ষণাতে এনেকুৱা এটা কথা শুনা যায় ভয় লাগে, তেতিয়া কি কৰিম কি নকৰিম ভাবি মিষ্টাৰৰ লগতো কথা পাতিলোঁ। মই ইয়াতে বিশেষ কাকো চিনি নাপাওঁ চকুৰ, কিন্তু মই এবাৰ দেখাইছিলোঁ চকু ইয়াতে তিনিচুকীয়াত, গীতিমণি ডেকা শইকীয়া বুলি বাইদেউগৰাকী, তেওঁৰ মানে যিবোৰ কাগজ আছিলে তেওঁক দেখুওৱা, সেইবোৰ উলিয়াই লৈ তেওঁৰ নাম্বাৰটো লৈ তেওঁলৈ ফোন কৰিলোঁ। বাইদেউ ইমান সহায় কৰিলে, মানে সন্ধিয়া যিহেতুকে তেওঁ ঘৰ পালেগৈ, আৰু বৰষুণৰ বাবে সেইকেইদিন পানীও হৈ আছিলে, তেওঁ যিহেতুকে ঘৰতো নাচায়, এনেকুৱা ধৰণৰ সমস্যা যাৰ কাৰণে তেওঁ নোৱাৰে চাবলৈ, কিন্তু তেওঁ মোক বেলেগ এজন ছাৰৰ নাম্বাৰ দিলে। তেওঁৰ নাম ক'লে ধীৰাজ কমল ছাৰ, তেওঁৰ কথা ক'লে, কৈছে আপুনি জল্দি জল্দি লৈ যাওক, দেখাই লওক সোনকালে, কাৰণ কেছটো অলপ গম্ভীৰ হয়। মই ধীৰাজ কমল ছাৰলৈ ফোন কৰিলোঁ, তেওঁ সঁহাৰি জনালে, আমি লগতে লগতে গুচি গ'লোঁ তেওঁৰ ওচৰলৈ। তেওঁৰ ওচৰলৈ যোৱালৈকে আমাৰ 8টা বাজি গ'ল। তাৰপিছত তাতে গৈ ছাৰক দেখালোঁ, ছাৰে ঘৰতে চাই যিহেতুকে সুবিধা হ'ল, ৰেটিনা চালে, আকৌ প্ৰেচাৰ চেক কৰিলে। তেওঁ প্ৰথম ভাবিছিলে যে প্ৰেচাৰৰ কাৰণে এনেকুৱা হৈছে, প্ৰেচাৰৰ দৰৱ নাই খোৱা বুলি এনেকৈ কৈছিলে, কিন্তু মায়েতো দৰৱ খাই আছিলে, প্ৰেচাৰৰ কাৰণে নাই হোৱা।
চাই গোটেইখিনি চোৱাৰ পিছত দেখিলে যে চকুটো সব ঠিকে আছে, চকুটোৰ কাৰণে একো নাই হোৱা। তেওঁ সন্দেহ কৰিলে যে আপোনালোকে এটা চিটি স্কেন কৰাই আনক, হয়তো কিবা এটা মোৰ সন্দেহ হৈছে, সেনেকৈ ক'লে ব্ৰেইনৰ চিটি স্কেন কৰাই আনক। তেওঁ ক'লে যে এতিয়াও যদি আপোনালোকে আদিত্য মানে তিনিচুকীয়া যিখন আদিত্য নাৰ্ছিং হোম আছে তাত যদি যায় আপুনি এতিয়াও কৰাই আনিব পাৰিব। আৰু তেওঁ তেনেকৈ কোৱাৰ লগে লগে আমি ক'লোঁ যে ঠিক আছে তেনেহ'লে আমি যাই দিম, আমাৰ যিমান সোনকালে আমি জানিব পাৰোঁ সিমান সোনকালে ভাল হয় কি হৈছে আৰু ইমান বিষত আছে যিহেতুকে। তাৰপিছত আমি তালে গলোঁ, তাৰ আগতে ধীৰাজ কোমল ছাৰে ৰমেশ আগৰৱাল ছাৰলৈ ফোনো কৰিলে, ফোন কৰি কৈ দিলে তেওঁ আহি গ'ল আদিত্য নাৰ্ছিং হোমলৈ। তাত গৈ চিটি স্কেন কৰোৱাৰ পিছত আমি লগতে গম পালোঁ যে মাৰ ব্ৰেইন টিউমাৰ হৈছে আৰু যথেষ্ট ডাঙৰ, 3.8 সেণ্টিমিটাৰ, ষ্টেটিস্কোপডালৰ যিটো ৰাউণ্ডটো সিমানটোমান হৈছে বা তাতকৈ অকণমান ডাঙৰ হৈছে তেনেকৈ ক'লে ছাৰে। খালি এটা মানে ভাল খবৰটো হৈছে যে সেই টিউমাৰটো কেঞ্চাৰাছ নহয়, যাৰ কাৰণে আমি ভয় কৰিব লগা একো নাই বুলি ক'লে ছাৰে। কৈছে আপোনালোকে ট্ৰিটমেণ্ট কৰক, বাহিৰত লৈ যাওক ছাৰে সেইটো ক'লে, নিমাঞ্চলে নিবলৈ ক'লে। সেইটো বস্তু ক'ব লাগিব গোটেইকেইজনকে মানে ধন্যবাদ দিব লাগিব, ইমান জলদি তেওঁলোকে বস্তুটো ধৰাত পেলাই দিলে। নহ'লে কেতিয়াবা এনেকুৱাও হয় এনেকুৱা কেছবোৰত যিহেতুকে তৎক্ষণাতে ধৰাত পৰি নাযায় চকুটো বুলি চকুৰ ট্ৰিটমেণ্ট চলি থাকে কেতিয়াবা। এতিয়া লক্ষণলৈ আহোঁ, মাৰ কিবা লক্ষণ আছিল নেকি? একেসাথে মই লক্ষণ নাই বুলি কৈছোঁ কাৰণ মাৰ মূৰৰ বিষ নাছিলে বা মূৰ ঘূৰাই এনেকৈ পৰাও নাই কেতিয়াও, কোনো ধৰণৰ একো বিশেষ এনেকুৱা একো লক্ষণ নাছিলে যে আমি দৌৰি ডক্টৰৰ ওচৰলৈ যাওঁ। কিন্তু মাৰ লক্ষণ আছিলে, এতিয়া গম পাইছোঁ যে সেইখিনি লক্ষণেই হয় যিখিনি নেকি মায়ে ভুগি আছিলে ব্ৰেইন টিউমাৰত, যে সেইখিনি লক্ষণ যথেষ্ট। আপোনালোকক এইকাৰণে জনাইছোঁ যদি আপোনালোকেও এনেকুৱা সমস্যাত ভুগি আছে, বৰ বেছি আওকাণ নকৰিব বস্তুবোৰ। এনেকুৱা নহয় মই কোৱাৰ লগতে আপোনাৰ তেনেকুৱা এটা হৈ আছে বুলিয়ে যে আপোনাৰ ব্ৰেইন টিউমাৰ হৈছে বা আপোনাৰ চিনাকি কাৰোবাৰ হৈছে, সেইটো নহয়। কিন্তু যদি তেনেকুৱা সমস্যাত ভুগি আছে তেনেহ'লে আপুনি আওকাণ কৰি ৰৈ নাথাকিব যে এনেই হৈ আছে, এনেকৈ ভাবি নাথাকিব। ভাগ্য ভাল মোৰ মাৰ ইমান ডাঙৰ এটা টিউমাৰ, 3.8 সেণ্টিমিটাৰ, সৰু নহয় এইটো, যথেষ্ট ডাঙৰ টিউমাৰ। আমি খুব সফল হ'ল আমাৰ মাৰ অপাৰেশ্যন, সকলোখিনি ঠিকে থাকে হৈ গ'ল, বৰ্তমানলৈকে ধুনীয়াকৈ সুস্থ হৈ আছে। কিন্তু কাৰোবাৰ ক্ষেত্ৰত গণ্ডগোলো হ'ব পাৰে, সেইকাৰণে বস্তুটো আওকাণ কৰিব নালাগে। এতিয়া মাৰ লক্ষণ কি কি আছিলে সেইটোত এক নম্বৰতে ক'ব লাগিব যে মায়ে বাওঁ চকুটোৱেদি ধোঁৱা ধোঁৱা দেখিছিলে, অকণমান আঁতৰত থকা বস্তুটো মায়ে ধৰিব নোৱাৰিছিলে। সেই বস্তুটোত আমাৰ যিহেতুকে মাৰ চকুটো অপাৰেশ্যন কৰা আছিলে, লেন্স লগোৱা আছিলে, তাৰপিছত চকুটো অপাৰেশ্যন কৰাৰ সময়তে কিবা কাৰণে ইনফেকশ্যনো হৈছিলে মাৰ, যাৰ কাৰণে মই এনেকৈ ভাবিছিলোঁ বা মায়ে হ'লেও এনেকৈ ভবা যায় যে ইনফেকশ্যন হোৱাৰ কাৰণে হয়তো মায়ে অকণমান ধোঁৱা ধোঁৱা দেখে। আৰু চশমাও লৈছিলে মায়ে, চশমা ল'লেও মানে ভালকৈ নিপিন্ধে বা কেতিয়াবা পিন্ধে কেতিয়াবা নিপিন্ধে, এনেকৈ থাকি গৈছিলে, যাৰ কাৰণে চকুটোৱে ধোঁৱা ধোঁৱা দেখাৰ ক্ষেত্ৰতো আমি নোযোৱা নহয় ডক্টৰৰ ওচৰত গৈছিলোঁ। ইটো চকু মানে সোঁ চকুটোতো মাৰ কেটেৰেক আছিলে, বাওঁ চকুটোতো কেটেৰেক কটাৰ পিছতে লেন্স লগোৱা গৈছিলে, যিহেতুকে সোঁ চকুটোতো আছে। সাধাৰণতে এনেকে মানে হয় যে ইটো চকু যদি অপাৰেশ্যন কৰিবলগীয়া হৈ থাকে কেতিয়াবা অকণমান হয়তো কম দেখিব পাৰে বা দেখে, এনেকুৱা ধৰণৰ কিছু কথা থাকে চাগে, মই ভালকে নাজানো। যেতিয়া তেনেকে আমি দেখাইছিলোঁ যে সিটো চকু অপাৰেশ্যন কৰিবলগীয়া কথাটোৱে কৈছিলে প্ৰায়সকলে, আৰু সেইখিনি সময়ত মই প্ৰেগনেণ্ট আছিলোঁ যাৰ কাৰণে মই মাক অপাৰেশ্যন কৰাব পৰা নাছিলোঁ। যদি কিবা কাৰণে সেইখিনি সময়তে মাৰ সোঁ চকুটো অপাৰেশ্যন হ'ল হয় আৰু তাৰ পিছতো যদি মায়ে ধোঁৱা দেখিলে হয় তেতিয়া চাগে সন্দেহ এটা আহিলে হয় যে বেলেগ কিবা হৈছে নেকি। যিহেতুকে মাৰ ইমান ডাঙৰ হৈছে টিউমাৰটো চাইজ, এইটোতো একেদিনাই হোৱা কথা নহয়, মাৰ চাগে ভালেমান দিনৰ পৰাই হৈ আছে। আৰু কিছুদিনৰ পৰা মায়ে যেতিয়া অকলে আছিলে ঘৰত খোৱা বোৱাবোৰ ভালকৈ নকৰে, সেইটো মই গম পাওঁ। সেইকাৰণে এনে এই টিউমাৰটোৰ কাৰণে এতিয়া অনুভৱ হৈছে যে কেতিয়াবা কেতিয়াবা গাটো অকণ বেয়া লাগে, দুৰ্বল লাগে, খাবলৈও মন নাযায় কেতিয়াবা, মূৰটো অকণমান ঘূৰাই। কিন্তু সেই যে মই ক'লোঁ আপোনালোকক কেতিয়াও মূৰ ঘূৰাই পৰি যোৱা নাই, কেতিয়াও নাই হোৱা, যিহেতুকে মাৰ হাই প্ৰেছাৰ আছে, সেইকাৰণে আমি ভাবোঁ যে কেতিয়াবা সেইটো কাৰণে মূৰটো ঘূৰাই চাগে। লাষ্ট টাইম যেতিয়া মই ঘৰলৈ গৈছিলোঁ আপোনালোকক মই জনাইছিলোঁ চাগে যে মই ডক্টৰৰ ওচৰত মাক লৈ গৈছিলোঁ ভালকৈ চেকআপ টেকআপ কৰাবলৈ। তাতে প্ৰাণজ্যোতি হাজৰিকা ছাৰে চাইছিলে, তেওঁ খুব ধুনীয়াকৈ চাইছিলে মাক, কিন্তু মায়ে চকুৰ বিষয়ে কোৱা নাছিলে তেওঁক যে মোৰ চকুটোৰ এটা অসুবিধা আছে। তেওঁ যিমানখিনি চালে চাই কলেষ্ট্ৰল পালে এনেকৈ কিবা কিবি পালে সেইখিনি ট্ৰিটমেণ্ট মাৰ চলি আছিলে, দৰৱো খাই আছিলে। কিন্তু যদি চকুটোৰ বিষয়ে ক'লে হয় তেওঁ চাগে এজন চকু ডক্টৰক দেখাব ক'লে হয়, তেনেকৈ বস্তুবোৰ চাগে ওলাল হয়। কিন্তু সেইখিনি যিহেতুকে আমাৰ কোৱা নহ'ল, সেই মূৰলৈকে বস্তুখিনি নগ'লগৈ। তাৰপিছত
এতিয়া গম পাইছো যে যিখিনি বস্তুত মায়ে ভুগি আছিলে, চকুৱে ধোঁৱা দেখা বা দুৰ্বল লগা, এইখিনিও আচলতে তাৰে কিছু লক্ষণ মাৰ ক্ষেত্ৰত হৈ আছিলে। বিশেষ চকুটো এনেকুৱাও শুনিছো আমি নিমহাঞ্চত যোৱাৰ পিছত যে কত মানুহৰ কি হয়, চকুটোৱে তৎক্ষণাতে নেদেখা হৈছে, চকুটো বন্ধ হৈছে আৰু মানুহৰ লগতে ঢুকাই গৈছে, তেনেকুৱাও হৈছে বহুতৰে। মাৰ যিহেতুকে টিউমাটোৱে পাঁচ নম্বৰৰ যিডাল নাৰ্ভ হয়, যিডালে বাওঁ চকুটোক কণ্ট্ৰল কৰে, সেই নাৰ্ভডালক হেঁচি ধৰিছিলে। হেঁচি ধৰাৰ কাৰণে নাৰ্ভডাল বিকল হৈ গৈছিলে, সেই একো কৰিব নোৱাৰা হৈছিলে, সেইকাৰণে চকুটো একেথিৰে আছিলে। যিহেতুকে নাৰ্ভডালে কোনো কাম নকৰা হৈ গৈছিল, ভাগ্য ভাল মায়ে ইমানখিনিতে মানে সকলোখিনি আমি গম পাই গলো। আৰু এতিয়া নিমহাঞ্চত যোৱাৰ কথাখিনিলৈ আহোঁ। নিমহাঞ্চত গৈ পোৱাৰ পিছত আপোনালোকেতো গমেই পাইছে গোটেই বস্তুখিনি মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাই আছিলোঁ, কিন্তু খৰচৰ কথা জনাব পৰা নাছিলোঁ কাৰণ গোটেইখিনি হোৱাৰ পিছতহে ক'ব পাৰি। আৰু লগতে দুটামান কথা কৈ থৈ দিওঁ, যদি ইয়াৰ পৰা আপুনি MRI কৰি লৈ যায় বা চিটি স্কেনৰ কপি এইবোৰতো নিবই লাগিব, MRI কৰালে তাত এটা CD দিয়া হয়, কেতিয়াবা কিছুমান ঠাইত দিয়ে কিছুমানত নিদিয়ে, মই এইটো ভালকৈ নাজানো, কিন্তু আমাক দাদা এজনে কৈছিলে যে MRI কৰা CDখন লৈ যাব, সেইখন বিচাৰোঁতে এক্সট্ৰাকৈ আমি আকৌ 500 টকা দিব লগা হৈছে, 500 টকা দি সেই CDখন লৈ গৈছোঁ, যাৰ বাবে তাত তেওঁলোকৰ সুবিধা হয়। আৰু তাতে পৰাপক্ষত এমাহৰ আগত মানে MRI নকৰায়, কেতিয়াবা হয়তো কৰাবলগীয়া হ'ব পাৰে সেইটো মই নাজানো, কিন্তু তেওঁলোকে বহুত চাই চিতি কৰে বস্তুবোৰ, ইয়াত কৰাইছে যিহেতুকে তাত সেইটোৱে হৈ গৈছে। CDখন হ'লে তেওঁলোকৰ চাবলৈ সুবিধা হয়, মানে ৰিপৰ্টটোতো চায়ে, তথাপিও CDখনত বেছি সুবিধা হয়। আৰু তাত গৈ পোৱাৰ পিছততো বহুত বেছিয়ে সুবিধাজনক হয় কথাবোৰ, কাৰণ তাতে আপোনাৰ পেচেণ্টক চোৱাৰ পিছত তেওঁলোকে গোটেই ডকুমেণ্টখিনি তেওঁলোকৰ চিষ্টেমত আপলোড কৰাই লয়, যাতে পিছত কেতিয়াবা আমি গ'লেও যদিহে কিবা ডকুমেণ্টছ ৰৈও যায় তেওঁলোকে তাৰ পৰাই চাই ল'ব পাৰিব। আৰু তাতে এটা ভাল লগা বিষয় পালোঁ মই, বাহিৰত যেতিয়া আমি মানে নিমহাঞ্চৰ বাহিৰত যেতিয়া কিবা কিবি টেষ্ট কৰাইছিলোঁ, ব্লাড টেষ্ট এনেকুৱা ধৰণৰ, তেওঁলোকে কি কৰিছিলে, ৰিপৰ্টটো যেতিয়া দিবই, ৰিপৰ্টটো আমি আনিমেই, আমি আনিবলৈ যোৱাৰ আগতে তেওঁলোকে সেই গোটেই ৰিপৰ্টখিনি হোৱাটছএপত পঠাই দিছিলে, যিহেতুকে নাম্বাৰ চাম্বাৰ তেওঁলোকে লৈ লয়। আপুনি যদি বিশেষ কিবা অসুবিধাত ফচি গৈছে, ৰিপৰ্টটো আনিব যাব পৰা নাই, তাতো সুবিধা হয় যে তেওঁলোকে আপোনাক মোবাইললৈ পঠাই দিয়ে, আপুনি নিজে পাই যায়। সেইটো এটা খুব ভাল লগা বিষয়, ভাল লাগিলে মোৰ। আৰু এতিয়া খৰচৰ কথালৈ আহোঁ। খৰচ বুলিলে মাৰ ট্ৰিটমেণ্টৰ নামত, অপাৰেশ্যন চব মিলি ট্ৰিটমেণ্টৰ নামত 1,00,000 টকাও আমাৰ খৰচ নহ'ল। খুবেই ভাল লগা বিষয় আমাৰ কাৰণে, কাৰণ যথেষ্ট কমত আমাৰ হৈ গ'ল মাৰ অপাৰেশ্যন বা গোটেই ট্ৰিটমেণ্টখিনি। থকা খোৱা অহা যোৱা এইখিনি সম্পূৰ্ণ বেলেগ, কাৰণ এই বস্তুখিনিত আমি মানুহ গৈছোঁ কেইটা বা কেনেকৈ গৈছোঁ সেইখিনিৰ লগত জড়িত যিহেতুকে। আৰু জানি আচৰিত হ'ব, দৰৱ বাদ দি অকল অপাৰেশ্যনটোত আমাৰ খৰচ হৈছে মাত্ৰ 7,740 টকা নে 25 টকা এনেকুৱা কিবা এটা, ভাবকচোন কিমান কমত হৈছে। দৰৱখিনিত লৈছে বাৰু, আৰু আমি যিহেতুকে কেবিন লৈছিলোঁ তাত, কেবিনৰ কাৰণেও 500 টকাকৈ লৈছিলে পাৰ ডে, তেনেধৰণৰ খৰচখিনি মিলি আমাৰ 1,00,000ৰ ভিতৰত, মানে 1,00,000ও খৰচ নাই হোৱা, সেনেকৈ হৈ গ'ল। বাকী যোৱা অহাখিনিত আমাৰ খৰচ অলপ বেছি হৈছে, কাৰণ আমি তৎক্ষণাতে টিকট কাটি যাব লগা হৈছিলে যিহেতুকে মাৰ ইমাৰ্জেঞ্চি আছিলে বস্তুটো। সেইখিনিত আমাৰ খৰচ হৈছিলে 90,000 টকা, যাওঁতে 45, আহোঁতে 45 আমাৰ তিনিজনৰ। আৰু বহুতে সুধিছিলে সৰু বাচ্চাৰ কাৰণে টিকট কাটিব লাগে নে নালাগে, সৰু বাচ্চাৰ কাৰণে 2 বছৰ নহ'লে টিকট কাটিব নালাগে, কিন্তু তেওঁলোকে কিবা এটা লয় এক্সট্ৰা। আৰু হুইল চেয়াৰখনৰ কথাটো মনত ৰাখিব লাগে, যদিহে লগত বেমাৰী মানুহ গৈছে সেইখন বুকিং কৰি ল'লে বেছি ভাল হয়। যদি আপোনাৰ ওচৰত সময় আছে, আপুনি যদি সময় লৈ যাব পাৰে, তেনেহ'লে আপুনি ট্ৰেইনত যাব পাৰে, যিটো নেকি বহুত কম খৰচত হৈ যায়, কিন্তু সময়টো মেইন, সময়টো থাকিব লাগিব। আৰু কিছুমান বেমাৰ এনেকুৱা হয় যিয়ে নেকি আপোনাক সময় নিদিয়ে, আৰু মাৰ ক্ষেত্ৰত ইয়াতে কৈছিলে যে বহুত বেছি ৰিস্কি হয় বস্তুটো ৰখাই থোৱাটো, কিবা কাৰণে ব্লিডিং হৈ গ'লে বহুত বেয়া হ'ব। কিন্তু লাষ্টৰ ফালে আমাক তাত ডক্টৰে কৈছিলে যে ব্লিডিং হৈছিলে লাষ্টৰ ফালে অলপ অলপ, সেইখিনি অহা যোৱাৰ ক্ষেত্ৰত খৰচৰ কথা। আৰু আপোনাৰ থকা মেলাটো, আমি যিখন হোমষ্টেত আছিলোঁ তাত পাৰ ডে 1,500 টকাকৈ লৈছিলে আমাৰ পৰা, আমি এমাহ আছিলোঁ তাত, সম্পূৰ্ণ 45,000 টকা লৈছিলে। তাত যিহেতুকে পাৰ ডে 1,500 হ'লেও আমি থাকিব লগা হৈছিলে এইকাৰণে যে আমাৰ লগত কণমানি বাচ্চা আছে, আমি নিজে বনাই খাব লগা হৈছিলে ৰান্ধি বাঢ়ি। ইচ্ছা কৰিলে আপুনি আলু পিটিকা ভাত খাই দিব পাৰে, সেইফালে আমাৰ কমি যায় খোৱা বোৱাটো যদি আমি মিলাওঁ। খোৱা বোৱাৰ খৰচখিনি সম্পূৰ্ণ নিজৰ ওপৰত কথা, চাউলৰ দামটো তাত বাৰু বেছি, হ'লেওতো আমি ভাত নোখোৱাকৈ থাকিব নোৱাৰোঁ, খাবই লাগিব। অলপ কমতো পায়, 700-800 এনেকুৱাতো পায়, কিন্তু তাত ৰান্ধি বাঢ়ি খোৱা সুবিধা কিছুমান নাথাকে। আৰু আপোনাৰ আগতে মই জনাইছোৱে চাগে, নিমহাঞ্চতো ইনফোচিছ ফাউণ্ডেশ্যন আছে য'ত নেকি আপুনি
যেতিয়া ৰোগী হস্পিটেলত থাকিব তেতিয়া আপুনি তাত থাকিব পাৰে 250-300 এনেকুৱাৰ পৰা তাত চাগে থাকিব পৰা যায়। কিন্তু আমাৰ লগত কিছুমান থকাৰ কাৰণে আমাৰ সেইখিনিতো অসুবিধা হৈছিলে, থাকিব নোৱাৰিছিলোঁ। আৰু যদিহে আপোনালোকৰ বিপিএল কাৰ্ড বা আয়ুষ্মান কাৰ্ড এইবোৰ যদি থাকে তেনেহ'লে বহুত বেছি সুবিধা হয়, কিছুমান ক্ষেত্ৰত প্ৰায় খৰচ আপোনাৰ ফ্ৰী হৈ যায় ট্ৰিটমেণ্টৰখিনি। বাকী থকা মেলা সেইখিনি আৰু উপায় নাই, থাকিবই লাগিব। যদি ট্ৰিটমেণ্টটো ভাল হয়, যদি খৰচটো কম হয়, কোনোবা ফালেতো অলপ যাবই। সেইখিনিয়ে আছিলে আজি আপোনালোকক জনাবলগীয়া কথাখিনি। আৰু পুনৰবাৰ কওঁ, আগতেও কৈছোঁ, যদি আপোনালোকক প্ৰয়োজন হয় মই যিখন হোমষ্টেত আমি আছিলোঁ তাৰ নাম্বাৰ মই ডেছক্ৰিপশ্যনত দি থৈ দিম, আগতেও দিছোঁ বেলেগ ভিডিঅ'টো। কাৰোবাৰ কেতিয়াবা যাব লগা হ'লে, আশা কৰোঁ কাৰো এনেকুৱা সমস্যা নহওক, কিন্তু কেতিয়াবা আমাৰ হৈ যায়, যদি আমি কাৰোবাৰ চিনাকি কোনোবা এজন পাই যাওঁ, কাৰোবাৰ যদি নাম্বাৰ এটা পাই যাওঁ, আমাৰ তেতিয়া সুবিধা হয়। সেয়েহে নাম্বাৰটো দি থৈ দিম, আপোনালোকে যদি কেতিয়াবা প্ৰয়োজন হয় তাৰ পৰাই লৈ ল'ব পাৰিব। আৰু পুনৰবাৰ কওঁ, সৰু সৰু কিছুমান অসুবিধাত ভুগি থাকিলেও, বিশেষকৈ চকু, কাণ, নাক, হাত, ভৰি, যিহৰে নহওক, অকণমান যদি আওকাণ কৰিবলগীয়া ধৰণৰ সমস্যাত ভুগি আছে, কিন্তু আওকাণ নকৰিব, এবাৰ ডক্টৰক দেখাই ল'ব। কেতিয়াবা খুব সৰু সৰু কিবা এটা সমস্যাই ইমান ভয়ংকৰ ধৰণৰ সমস্যা সৃষ্টি কৰি দিয়ে, হাতত সময় নাথাকে। আৰু ভগৱানৰ কৃপাত মাৰ কাৰণে মানে এইখিনি সময় যে আমাক দিলে, মাটো অকলে আছিলে। যদি মই ইয়াত থকা সময়ত যদি মাৰ মৰিগাঁৱত থাকোঁতে এনেকুৱা হ'ল হয়, মই গৈ পোৱালৈকে কি পৰিস্থিতি সৃষ্টি হ'ল হয় মই সেইটো ভাবিলেও মোৰ ভয় লাগে। সেইকাৰণে কাৰোৰে এনেকুৱা নহওক, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ। আৰু আপোনালোকক জনালো কথাখিনি, বহুতে কমেণ্ট কৰি আছিল যিহেতুকে, আৰু এইখিনি আছিলে আজি মোৰ ক'বলগীয়া, বহুতে যিহেতুকে কমেণ্ট কৰি আছিলে। আৰু যদি আপোনালোকৰ কমেণ্টৰ কিবা কথা ক'ব লগা মোৰ ৰৈ গৈছে তেনেহ'লে পুনৰ এই ভিডিঅ'টোত কমেণ্ট কৰিব, মই আপোনালোকক ৰিপ্লাই কৰিবলৈ চেষ্টা কৰিম যেনেকৈ নহওক। আৰু আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে। ভিডিঅ'টো যদি ভাল লাগিল লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যদিহে আপুনি মোৰ চেনেলত নতুন হয়, আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আপোনাৰ লগতে হয়তো কাৰোবাৰ সহায় হ'ব। বাই বাই।